Hello everyone, welcome to my channel. মই তোমালোকৰ ছ'চিয়েল ছায়েন্সৰ মেট্ৰিকত আহিবলগীয়া কিছুমান কমন একদম যিবিলাক তোমালোকৰ বেছিকৈ ইম্পৰ্টেণ্ট সেই লং কুৱেশ্যন কিছুমান দি আছিলোঁ ছ'চিয়েল ছায়েন্সৰ আছামিজ মিডিয়ামৰ আৰু মই ইতিমধ্যে প্ৰথম এটা ভিডিঅ' আপলোড কৰিছোঁ আৰু তাত য'ত তোমালোকৰ প্ৰথম পাৰ্ট ছ'চিয়েল ছায়েন্সৰ ইতিহাস বিষয়টোৰ মই এটা ভিডিঅ' দিছোঁ। তোমালোকে যদি ভিডিঅ'টো চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনৰ লিংক আছে, লিংকত গৈ তোমালোকে ভিডিঅ'টো চাই লোৱা, য'ত আমি ইম্পৰ্টেণ্ট যিবিলাক লং কুৱেশ্যনবিলাক আলোচনা কৰিছোঁ মেট্ৰিক পৰীক্ষা 2024 আহিবলগীয়া। আৰু এইটো নেক্সট পাৰ্টটো। তো আজি আমি ভূগোল বিষয়টোৰ তোমালোকৰ ছ'চিয়েল ছায়েন্সৰ ছেকেণ্ড পাৰ্ট যিটো ভূগোলৰ দুটামান যিবিলাক আমাৰ ইম্পৰ্টেণ্ট হ'ব, গোটেই চেপ্টাৰকেইটা আমি ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক চাম। আৰু ভিডিঅ'টো শেষলৈকে চাবা, ভিডিঅ'টো যিমান পাৰা শ্বেয়াৰ কৰিবা, লগৰ 5জনৰ সৈতে শ্বেয়াৰ কৰিবা, কাৰণ বস্তুবিলাক ফ্ৰী দি আছোঁ মই তোমালোকক নিজৰ হিচাপে ভাবি। গতিকে তোমালোকেও মোক যদি অলপ ছাপোৰ্ট কৰা মোৰো নিশ্চয় ভাল লাগিব আৰু এনেকুৱা ধৰণৰ তোমাৰ সহায় কৰি যাবলৈ। গতিকে ভিডিঅ'টো শেষলৈকে চাবা আৰু চেনেলটো যদি নতুন আহিছে ছাবস্ক্ৰাইব কৰিবা আৰু বেলেগকো ছাবস্ক্ৰাইব কৰিবলৈ ক'বা। গতিকে আহা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তোমালোকৰ ভূগোলৰ প্ৰথম যিটো চেপ্টাৰ আছে, প্ৰথম অধ্যায় আছে অৰ্থনৈতিক ভূগোল বিষয়বস্তু আৰু সম্পদ বুলিয়ে চেপ্টাৰটো আছে। এই চেপ্টাৰটোৰ পৰা মই তোমালোকৰ লং কুৱেশ্যন আহিব এটা আৰু তাত থাকিব 4 মাৰ্কছ। গতিকে ডাইৰেক্ট প্ৰশ্নমালালৈকে যাওঁ। আমি তাত থকা প্ৰশ্নবিলাকৰ ভিতৰত প্ৰশ্ন বাছি দিওঁ আৰু তোমালোকে কমন পাবা। কিন্তু অকল মই তাত থকা প্ৰশ্নখিনি নিদিওঁ, তোমালোকে হয়তো জানা যদি আগৰ ভিডিঅ'টো চাইছা। যদি চোৱা নাই ডেছক্ৰিপশ্যনৰ লিংক আছে, চাই লোৱা। তোমালোকে মই নিজৰ ফালৰ পৰা দিওঁ যে এক ছেকেণ্ড, ফোনটো অলপ বেয়া হৈ আছে, একো নাই। কুৱেশ্যনখিনি আমি উলিয়াই লৈছোঁ। তোমালোকে কিতাপখন উলিয়াই লোৱা আৰু চিনি যাবা। ইয়াত তোমালোকৰ প্ৰথম প্ৰশ্নটো চাব নালাগে, যিহেতু যোৱা বছৰ আহি গৈছে, এবাৰ অহাৰ চান্স নাই। প্ৰথম প্ৰশ্নটো 4 মাৰ্কছৰ কুৱেশ্যন, মই তোমালোকৰ 100% কমন পেলাবলৈ চেষ্টা কৰিম। অৰ্থনৈতিক ভূগোলৰ পৰিসৰ সম্পৰ্কে চমুকৈ লিখাৰ প্ৰশ্নটো তোমালোকে চাব পাৰা। নেক্সট প্ৰশ্ন চাব পাৰা 3 নম্বৰ প্ৰশ্ন, যে মানুহৰ অৰ্থনৈতিক বৃত্তি বুলিলে কি বুজা। এইটো বহুত ইম্পৰ্টেণ্ট হৈছে। এনে অৰ্থনৈতিক বৃত্তিবোৰ কি এইটো 4 মাৰ্কছৰ কাৰণে ইম্পৰ্টেণ্ট হৈছে এবাৰ। তাৰপিছত চাবা অৰ্থনৈতিক ভূগোলৰ প্ৰধান শাখাসমূহৰ বিষয়বস্তু সম্পৰ্কে এই প্ৰশ্ন চাবা। তাৰপিছতে তোমাৰ সম্পদ বুলিলে কি বুজায়, ইয়াৰ বৈশিষ্ট্যসমূহ চাবা। নেক্সট তোমাৰ চাবা উদাহৰণৰ সম্পদৰ শ্ৰেণী বিভাজন, 11 নম্বৰ প্ৰশ্নটো। নেক্সট 12-13 এই দুটা প্ৰশ্ন ইজি প্ৰশ্ন, ইজি চেপ্টাৰ। গতিকে এই প্ৰশ্নকেইটা তোমালোকে চাবা। নেক্সট প্ৰশ্ন তোমালোকে কি চাবা গম পোৱা, যে 14 নম্বৰ প্ৰশ্নটো চাবা, যে নৱীকৰণ আৰু অনৱীকৰণযোগ্য সম্পদৰ মাজত পাৰ্থক্য কি উদাহৰণসহ চমুকৈ আলোচনা কৰা। এই চেপ্টাৰটো এইকেইটা চালেই হ'ব বুলি মই ভাবোঁ। আৰু যদি তোমালোকৰ MCQ লাগে, মই নেক্সট ভিডিঅ' আনিম, এটা ভিডিঅ'তে শেষ কৰি দিম মই গোটেইখিনি MCQখিনি, মেইন MCQখিনি। ঠিক আছে। তো ছেকেণ্ড চেপ্টাৰলৈ আহোঁ, যে পৰিৱেশ আৰু পৰিৱেশৰ সমস্যা। এই চেপ্টাৰটোৰ পৰা তোমালোকৰ এটাই লং কুৱেশ্যন আহিব আৰু সেইটোত তোমালোকৰ 4 মাৰ্কছ থাকিব। আৰু সেই কুৱেশ্যনটো কি হ'ব আমি যদি চাওঁ প্ৰশ্নাৱলীত, তেতিয়া আমি দেখিম। ইয়াত তোমালোকে যিটো দেখিছা 9 নম্বৰ প্ৰশ্নটো, 9 নম্বৰ প্ৰশ্নটো ইম্পৰ্টেণ্ট হয়, যে পৰিৱেশৰ সমস্যা মানে কি ব্যাখ্যা কৰা। এই প্ৰশ্নটো তোমালোকে চাব পাৰা। নেক্সট তোমালোকে চাবা যে প্ৰদূষণৰ অৰ্থ লিখা। 15 নম্বৰ প্ৰশ্নটো মইতো প্ৰশ্ন বনাই দিছোঁ, তোমালোকে লিখি লৈ যাব পৰা। মই কৈছোঁ প্ৰদূষণৰ অৰ্থ লিখা, পৰিৱেশ কেনেদৰে প্ৰদূষিত হয় উদাহৰণসহ ব্যাখ্যা কৰা। এই প্ৰশ্ন তোমালোকে চাব পাৰা। নেক্সট তোমালোকে চাব পাৰা যে এইটো প্ৰশ্ন প্ৰদূষণৰ অৰ্থত পানী প্ৰদূষণ, মাটি প্ৰদূষণ, বায়ু প্ৰদূষণ, এই গোটেইখিনি সোমাব। গতিকে মই এইটো ইম্পৰ্টেণ্ট বুলি ভাবোঁ। এই প্ৰশ্ন তোমালোকে লিখি থৈ দিবা। এই প্ৰশ্ন পাৰিলে তোমালোকে ইয়াত বহুতকেইটা প্ৰশ্ন আছে, গতিকে সেইকেইটাও তোমালোকে পাৰিবা বুলি মই ভাবোঁ। নেক্সট প্ৰশ্ন তোমালোকে চাব পাৰা, যে মৰুভূমি কাক বোলে, মৰুকৰণৰ সংখ্যা দিয়া বা মৰুকৰণৰ কাৰণ দৰ্শোৱা। এই প্ৰশ্নকেইটা একেলগে তোমালোকে চাই দিবা। তাৰপিছতে গোলকীয় উত্তাপ বৃদ্ধিৰ সমস্যাটোৰ ওপৰত যোৱাৰ প্ৰশ্ন আহিছিলে, গতিকে এবাৰ তেনেকুৱা আহিব বুলি মই নাভাবোঁ। গতিকে ইয়াৰ পৰা তোমালোকে 4 নম্বৰটো ইজিলি পাবা। নেক্সট পৃথিৱী ভূগোল। এই চেপ্টাৰটো এনেকুৱা এটা চেপ্টাৰ য'ত এটা 5 নম্বৰ লং কুৱেশ্যন আছে, গতিকে এইটো আমি ল'ব লাগিব। এইটো ল'বলৈ আমিনো কি চাব লাগিব চাওঁ।
ইয়াৰ প্ৰশ্নৰ ভিতৰত প্ৰথম প্ৰশ্নটো তোমালোকে চাই পিনি টাইমটো লছ নকৰিবা। টাইম যিহেতু বেছি দিন নাই, এইটো প্ৰশ্ন নাহে যে পৃথিৱীৰ জলমণ্ডলৰ স্তৰমূলৰ বিষয়ে চমুকৈ লিখা। যোৱা বছৰ এইটো প্ৰশ্ন আহিছে। নেক্সট তোমাৰ মহাদেশীয় বিস্থাপনৰ সূত্ৰটো চাবা ধুনীয়াকৈ, কি কথা এইখিনি ধুনীয়াকৈ লিখি ল'বা। তাৰপিছতে এছিয়া মহাদেশৰ প্ৰাকৃতিক বৈচিত্ৰ্যসমূহ, এইটো তোমালোকে চাব নালাগে। 6 নম্বৰ প্ৰশ্নটো তোমালোকে 5 নম্বৰ প্ৰশ্নটো চাব পাৰা। আৰু 4 নম্বৰ প্ৰশ্ন, এই 2, 4, 5 এইকেইটা মই তোমালোকক ইম্পৰ্টেণ্ট দি দিছোঁ, এইকেইটা চাব পাৰা। তাৰপিছতে নেক্সট তোমালোকে চাব পাৰা যে এই MCQখিনি চাব পাৰা। এইটো পাছত তোমাৰ MCQ বহুত আছে, মই বাছি দিম, মই ভিডিঅ' এটা বনাম, টেনশ্যন ল'ব লগা নাই মই থাকোঁতে। নেক্সট প্ৰশ্নটো 4ৰ্থ অধ্যায়ত তোমালোকৰ অসমৰ ভূগোল চেপ্টাৰৰ পৰা বহুত নম্বৰ আহে দেই, 14 মাৰ্কছমান আহে এইটো হা। তেওঁলোকে এইটো ভালদৰে পঢ়িব লাগিব মানে লং কুৱেশ্যন আহে তোমাৰ 9 নম্বৰ। বাকী 5 মাৰ্কছটো তোমালোকে MCQ আহে, লং কুৱেশ্যন দুটা আহে ইয়াৰ পৰা। প্ৰথম কুৱেশ্যনটো তোমালোকৰ এটা 5 মাৰ্কছ আহে আৰু এটা 4 মাৰ্কছ আহে। তো 5 মাৰ্কছটো তোমালোকে লিখিবলৈ আহে আৰু 4 মাৰ্কছটো এখন মেপ আঁকিব দিব। মেপখন তোমালোকে প্ৰেক্টিছ কৰিবা, যি টি বহাব দি দিব হা, যি টি বহাব দি দিব মানে। ইয়াত যিখন মেপ আছে সেই মেপকেইখনকে ভালকৈ তোমালোকে চাবা, যে জনসংখ্যাৰ ওপৰতো দিব বা তোমালোকৰ ৰাষ্ট্ৰীয় উদ্যান, অভয়াৰণ্য, তেল শোধনাগাৰ সেইবোৰ দিব পাৰে, বা তোমালোকৰ দিব পাৰে যে ৰাষ্ট্ৰীয় ঘাইপথ, এই বস্তুবিলাক দিব। জনসংখ্যাৰ ওপৰতো দিব পাৰে, মেপৰ কথাটো কৈছোঁ বেছিকেলি। তাৰপিছত জনসংখ্যা ঘনত্ব দিব পাৰে হা। 4 মাৰ্কছটো কেনেকৈ ল'বা সেইটো কৈ আছোঁ। মেপ যিখন দিব, মেপটো অহাটো চিয়'ৰ, এইটো প্ৰতিবাৰে আহি আছে যে অসমৰ ৰাষ্ট্ৰীয় ঘাইপথসমূহ বহাব দিব পাৰে। নেক্সট তোমালোকৰ দিব পাৰে, এইটো মেপৰ ওপৰত বা মই বেলেগকৈ ভিডিঅ' এটা বনাই দিম, টেনশ্যন ল'ব লগা নালাগে। এইটো আজি বা কাইলৈ ভিডিঅ' পাই যাবা। এতিয়া নেক্সট আমি এই 5 মাৰ্কছটো যিটো থাকিব, সেই 5 মাৰ্কছটোৰ ওপৰত আলোচনা কৰোঁ যে কি কেনেকৈ নোৱাৰিব এই 5 মাৰ্কছটোৰ কাৰণে প্ৰশ্ন। 5 মাৰ্কছটোৰ কাৰণে যোৱা বছৰ কি প্ৰশ্ন আহিছিলে আমি চাওঁ নেকি বাৰু, আমি চাওঁ যোৱা বছৰ কি প্ৰশ্ন আহিছিলে। অ'কে যোৱা বছৰ আহিছিলে কৃষি উন্নয়নৰ সমস্যা। তো কৃষি উন্নয়নৰ সমস্যাসমূহ লিখা বুলি 5 নম্বৰত ঢালি দিছিলে বাপেকে। তো অৰ্থনৈতিক উন্নয়নৰ সমস্যা সম্ভাৱনাখিনি চাবা। যোৱা বছৰ কৃষি আহিছে ন, এবাৰ তোমাৰ হেৰি আহিব উদ্যোগৰ তোমালোকৰ উদ্যোগৰ সমস্যাসমূহ বিষয়ে লিখা বুলি আহিব। অৰ্থনৈতিক উন্নয়নৰ লাষ্টৰ পৰা প্ৰশ্নটো আৰম্ভ কৰোঁ। 32 নম্বৰ প্ৰশ্ন দেখিছেনে, অসমৰ কৃষি উন্নয়নৰ সমস্যাবোৰ উল্লেখ কৰা। এই প্ৰশ্নটো যোৱা বছৰ আহিছিলে হা। তো যোৱা বছৰ যদি কৃষি আহিছে, এইবাৰ তোমালোকৰ অভিয়াছলি তোমালোকৰ কি আহিব, উদ্যোগ আহিব, ঠিক আছে। তো উদ্যোগৰ বস্তুখিনি ভালকৈ চাবা। আৰু ইয়াত ঢেৰ প্ৰশ্ন আছে দেই, প্ৰশ্ন আছে। ইয়াৰ পৰা এনেকৈ চিয়'ৰকৈ ফিক্সকৈ ক'ব যোৱাটো তোমালোকৰ টান হৈ যায় বস্তুটো, গতিকে তোমালোকে চাবৰ মতে মাৰ্কছটো কৰি দিছোঁ। 5 মাৰ্কছৰ কাৰণে কি কিনো চাব লাগে, কেনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যন। এতিয়া প্ৰথম প্ৰশ্নটো তোমালোকে ইম্পৰ্টেণ্ট হয় হা, মাটিকালি জনসংখ্যা আৰু জনসংখ্যা ঘনত্বৰ বিষয়ে তথ্য সহকাৰে চমুকৈ লিখা। ধুনীয়াকৈতো 5 মাৰ্কছৰ কাৰণে ধুনীয়াকৈ দি দিব এইটো। চাবা আৰু এই বস্তুকেইটা, জনসংখ্যা বৃদ্ধিৰ কাৰণবোৰ চমুকৈ আলোচনা কৰা। 8 নম্বৰটো মই ইম্পৰ্টেণ্ট দিছোঁ, তো মই 1 নম্বৰটো দিছোঁ, 8 নম্বৰটো দিছোঁ। এনেকৈ তোমালোকে চাব পাৰা গোটেইখিনি প্ৰশ্ন ইয়াত। এইটোৱে যে নাহিব সেনেকৈ ক'বলৈ মানে অলপ টান হয়। গতিকে এইটো তোমালোকৰ ওপৰত মই দায়িত্ব দিছোঁ। মইতো কৈ দিছোঁ 2-4 তাৰিখ যিকেইটা আহিব। যোৱা বছৰ কৃষিৰ ওপৰত আহিছে, কৃষি সমস্যাখিনি নাচালেই হ'লে বা উদ্যোগৰ সমস্যাখিনি চাবলৈ হ'ল, ঠিক আছে। তো যোৱা বছৰ যিখিনি আহে সেইটো এবছৰ নাহিব হয়নে। তো তেতিয়াহ'লে তোমালোকে চাবা আৰু 5 মাৰ্কছৰ জোখাই বস্তুখিনি চাবা। আশা কৰোঁ ভিডিঅ'টো ভাল পালা। ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। আৰু যদি মোৰ নিজৰ তোমালোকৰ ফেমিলি নিচিনা ভাবি পিনি দি আছোঁ ভিডিঅ', মোৰ এনেইনো ভিডিঅ' বনাব কি দৰকাৰ, মইতো ইউটিউবৰ পৰা পইচা নাপাওঁ ন। গতিকে মই নিজৰ ভাইটি ভণ্টি বুলি ভাবিয়ে ভিডিঅ'কেইটা বনাই দি আছোঁ। মই ডেইলি 3-4টা ভিডিঅ' ৰেগুলাৰ মাৰি আছোঁ, ঢালি আছোঁ। গতিকে মোৰ নিজৰ ভণ্টিও এইবাৰ মেট্ৰিক দিব, গতিকে মই সেই তোমালোকৰ লগতে লাগি আছোঁ। ভাবি চিন্তি যি তোমালোকক ছাপোৰ্ট কৰি আছোঁ, গতিকে মোকো অলপ ছাপোৰ্ট কৰিলে মোৰো মনটো ভাল লাগে। চাবা আৰু কি হয়। গতিকে তোমালোকে যদি কিবা দিব বিচাৰা ডনেশ্যন টাইপত, তোমালোকে মোক তলত ডেছক্ৰিপশ্যনত এটা হোৱাটছআপ নাম্বাৰ থাকিব। তো মই ডনেশ্যন বুলি কৈছোঁ হা, তোমালোকৰ ফিজ লোৱা নাই মই কোনো ধৰণৰ।
মই যে দিবই লাগিব এইটো নহয়, কোনোবাই যদি মৰমতে ভাবিছা দাদাই কষ্ট কৰি আছে 10 টকা এটা দিওঁ 20 টকা দিওঁ, এনেকুৱা ধৰণৰ তোমালোকে যদি বিশ্বাস কৰা দিব পাৰা। মোৰ তলত হোৱাটছআপ নাম্বাৰ আছে, তাত তোমালোকে মেছেজ এটা দিলেই হ'ল। আৰু সেই পইচাটো মই তোমালোকৰ কামতে খৰচ কৰিম, মই ভিডিঅ'ৰ কামতে খৰচ কৰিম। কেনেদৰে খৰচ কৰিম তোমালোকে শুনি লোৱা। যে তোমালোকৰ মই এতিয়া মাইকৰ অভাৱ, মই মাইক এটা কিনা নাই, পইচাৰ অভাৱ। গতিকে যদি ইউটিউবৰ পৰা পইচা চইচা নাপাওঁ, সেইকাৰণে মাইক এটা কিনিব পাৰিম তোমালোকৰ কাৰণে। অকণমান মই ভিডিঅ'বিলাকৰ কোৱালিটি উন্নত কৰিব পাৰিম। আৰু এইবিলাক যে মই এইবিলাক দি আছোঁ, মই এনেই দি থকা নাই। সেইখিনি যদি ভিডিঅ'ত ভালকৈ চোৱা ন, তোমালোকে পূৰা ফুল মাৰ্কছ পাব পাৰিব। মই যোৱাটো ভিডিঅ'ত 20 মাৰ্কছ দি দিছোঁ, তো আজি কিমান মাৰ্কছ হ'ব? আজি মই যদি চাওঁ তোমালোকৰ প্ৰথম চেপ্টাৰটোত 4 8 আছে 13 তোমাৰ 13 14 কিমান হ'ল? 27 নম্বৰ। আজি 27 নম্বৰ হ'ল এইটো ভিডিঅ'ত। সেইটো 27 নম্বৰ হ'ল। তাৰপৰা সিফালে তোমাৰ 20 হ'ল, তো 47 নম্বৰ হৈ গ'ল দুটা ভিডিঅ' মিলাই হা। ঠিক আছে, গতিকে এইখিনি তোমালোকে চাবা, এইখিনি চাবা বুলি মই ভাবিছোঁ। যে ফুল মাৰ্কছ পাবই লাগিব, মোৰ ষ্টুডেণ্ট হৈ ফুল মাৰ্কছ তোমালোকে নাপালে কেনেকৈ হ'ব হা। ঠিক আছে, গতিকে সেই ডনেশ্যনটোৰ ওপৰতো মই তোমালোকে ডনেশ্যন বুলি কৈছোঁ, ফিজ যদি কোনোবাই যদি অকণমান দয়া লাগে তেতিয়া দিবা পৰা পইচাটো। 10 20 টকা 5 টকা 1 টকা 2 টকা যিমান দিয়া দিবা দেই। সেইটো মই দাবী কৰা নাই, তোমালোকৰ ফিজ লোৱা নাই, নিদিলেও নাই। মই তোমালোকক সদায় ভিডিঅ' দি যাম, পইচা নিদিলেও ভিডিঅ' দিম, পইচা দিলেও ভিডিঅ' দিম। তোমালোকক সহায় মই কৰিমেই। তো ঠিক আছে।